Powered by Anmol Mary Plus, Badlo Jibon Kaswat. Kahojuk kori se. Pet Safa Ayurvedic Churan. Pet Safa Har Rog Dafa. Ye yellow diamond rings ke saath Chipko Toys free. Taste bhi badhiya Chipko Toys bhi. Black Tiger Cement. Hilana paoge. India hoy puril Idea 4G hook. Look, Idea 4G. India khoman brihat network. Amul, the taste of India. এটা কুকুর দুটা বান্দর কইছে এটা কাউই দুটা কুলি কইছে এটা মাছ দুটা সাপ্ত কহাইছে তেল বোলে বোলে খ জন্তল বোলে বোলে খ মধুমনিয়াত স্যার পড়ি আছে বহু কষ্ট হয়েছে কমল স্যার আপনার দেখি মোর বেয়াও লাগিছে লড়া ছোৱালী নাই আপুনি নিজে মাষ্টৰে পঢ়ি আছে হেই মই বোলে ল'ৰা ছোৱালীৰ কাৰণে পঢ়িছো মই নিজৰ কাৰণেহে পঢ়িছো আপুনি কিহৰ কাৰণে পঢ়ি আছে ছাৰ মই যে পৰীক্ষা আহি আছে ছাৰ আপোনাৰ স্কুললৈ সোমাই আহোঁতে মোক কথা এটা মন কৰিলোঁ কি কৈছো আপোনাৰ স্কুলৰ কিন্তু নাম নাই আছে কি অন্ধকাবাদী মুজলীয়া চাহপানী বিদ্যালালা এইটা নামটো দি ক'ত চৰকাৰী হ'ব হেই এইটো উপ চৰকাৰ পৰাই আহিছে চাউল ইণ্ডিয়া চাহে আহিছে চাউল ইণ্ডিয়া চাহে নামটো দি কৈছে এইবিলাক নাম দিলে নহ'ব নহয় আপুনি ডাঙৰ মানুহ এটা নাম দিব লাগিব কাৰ নামত কৈছো কিবা এটা দিব লাগিব ছাৰ পাই গৈছো কি কেকেছা মদলীয়া বিদ্যালালা হেই কেকেছাৰ নামত দিলে নহ'ব নহয় তাতকৈ মহান ব্যক্তি এজনৰ নামত দিব লাগিব তাতকে পাই গৈছো কোন এছাইছা অন্ধকাবাদী মদলীয়া বিদ্যালালা হেই এইবিলাক নামত দিলে ক'ত চৰকাৰী হ'ব ডাঙৰ মানুহ নামত দিব লাগিব আচ্ছা এই যে একেটা দিন যে টিভিত বাজি আছে নাম এটা শুনিছে নে নাই তেওঁৰ নামত দিলে যে আপুনি পইচাও পাব আৰু স্কুলখন চৰকাৰী হৈ যাব পইচা পাইছো পইচাটো পালে হৈছে ল'ৰা ছোৱালী কেলেলে অঁ নামটো ক নামটো দীনদয়াল উপাধ্যায় দীনদয়াল উপায় নাই এডাল কি নাম আছে যোৱা তিতিলে যোৱা বেলেগ ডাইলগ আৰু নাই সদায় মই বাইকখন উলিয়াম আপুনি যে আহি সুধে আহি ডিউটিলে যোৱা ডিউটিলে নগৈ মই কলে যামো মূল কথাটো কওক হেৰি মানে সুস্মিৰ কথা হেৰি লগ তামোল যাওক কওক ৰৈ গ'ল কিয় নহয় দে অকণমান পিছত ক'ম কওক কওক মোৰ টাইম নাই মই যাওঁৱে হেৰি তই অকণমান ভিতৰত যাচোন কিয় বা এই যোৱাৰ লগত এটা প্ৰাইভেট কথা আছে একো নহয় পাত দে মই থাকোঁতে এই যাচোন তই মোৰ আগত পাতিলেনো কি ক্ষতি তোমাৰ তেতিয়া নোৱাৰো পাতিব ছাৰ লিখি দিছো দীন দয়াল উপাধ্যায় মই বানানটো চেক কৰি দিওঁ চেক কৰে দিনটোৱা উপায় নাই বা ধুনীয়া লিখিছ আচ্ছা দিনটোৱা উপায় নাইটো কোন আছে উপায় নাই নহয় অ' উপাধ্যায় তই বানান লাগি নাথাক বিচাৰ মানুহটো কোন আছে সেইটো ক ডাঙৰ মানুহ আৰু ডাঙৰ মানুহ আছে ডাঙৰ মানুহটো কোন আছে টেটেৰিকা দিনদয়াল উপাধ্যায় এইটো ডাঙৰ মানুহ আচ্ছা এইজন ডাঙৰ মানুহ হৈছে ডাঙৰ মানুহটো কেনেকে হৈছে কিয় হৈছে সেইটো মই নাজানো বাৰু নাজানিছ ক'ৰবাত গৈ মৰি যা কমল কিয় মৰিব লাগিব এই মানুহজন চিনি পাইছ মানুহজনে কি কৈছে সেইটো নাজানিছ তই জীয়াই থাকি কি লাভ আছে কমল তই পণ্ডিত তাৰমানে অঁ তোতকে অকণ আছে যে নাপাইছে মই ইয়াৰ পৰা যাওঁ কোমল হ'ব দিয়ক এৰি দি ক'ৰবাত আন্ধাই মুধাই পালে মই মাৰি পেলাম মই কোমল মাৰি পেলাহি মোক যা যা ইমান ডাঙৰ মানুহ তই দিন দয়া উপায় নাই এইজন আকৌ কোন আছে জোঁৱাইটো মানে ফোনত ইমান কথা পাতিব পাৰে নহয় জোঁৱাই অ জোঁৱাই কি হ'ল কিয় ইমান চিঞৰি আছে বা কি হ'ল নহয় মানে কথাটো পাতিলো আহা এতিয়া মোৰ টাইম নাই গম পাইনে ছাৰে মানুহ এজন লগ কৰিবলৈ কৈছে অ'কে অ'কে ব'লা এই ৰাস্তাতে পাতি যাম ব'লা
জেঠেৰি আপুনি জেঠেৰিনে জুকহে এনেকে একটা লাগি ধৰে যে ন মানে ইম্পৰটেন্ট কথা কাৰণে উঠক উঠক আদা সাউত নামছ নামছ কিয়া মই উঠিম ইনে দেৰি হৈছে কিনো সুপটা সুপটি কৰি আছে উখৰা মুখ সুপটি মৰা নাই নহয় যাওতে মু হৰমানি ঘৰ নমাইহে যাব লাগে নে মই নোৱাৰো মোৰ কাম আছে কৈ আছো হৈ গলে নো কি হয় এইখন ৰাস্তা তুমি খোজকাঢ়ি যাব নোৱাৰা শর্মানির ঘর এইখানে দে তো খোজকাড়ি আই তাক যাই লগত মই যাম এতিয়া মাথাটো গরম নকৈ বিদেই লড়া নাম বলি কছ না নাম নাম সং যা যা হেৰি বলক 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 তুমি কথাটো নুবুজা কিয় মোক কাম আছে মই কৈ শর্মানি ঘৰলৈ যাম হেৰি বাইলেনটো নমাই থৈ হে যাব লাগে বলকছেন বলক দিয়ক স্যার দিয়ক বলক ঘৰ থাক উফ লাহেকে চলাবো এই পন্টিজনে কোৱা মানে একোটা খুব কাম কৰিব নোৱাৰাত পৰিছো মই কথা বলাই মানুহটো নামটো কব পাৰিছে ক'ত গোৱা কি কথা কব নোৱাৰিছে এইবিলাক মানুহৰ বিয়ে নাছে আমাৰ মহিলা সমিতি আহি আছে বোলো বোৱাৰী কোনোবা ফালে যোৱা চৰ লাগে মাছ কিবা নহকা কৈছা তই একে শোল শোল নৰকত পৰিবি অ বোৱাৰী কি শোল শোল নৰকত মানুহে যে গালি দিলে কৈ যে কোনটো কোৱাছো কিয় চাৰিআলি যে মাংস কটা কচাইটো নহয় পা মাংস কটা মানুহৰ নাম পোৱা মনত ৰাখিছা তই খাই খাই মৰিবি অ বোৱাৰী এইটো মানে যা কামত যা যা আমাৰ উপায় নাই বা ক'ত আছে অ তৰা দিদি তোমাৰ ছোৱালী সৈতে কত বড় হৈছে অল্প অল্প বড় হৈছে থানাত একদিন লৈ আহিও না আনিম বুলি ভাবো কিন্তু এই অংকটো বৰ বেছিকে পৰিছে যে কষ্ট পাব বুলি অনা নাই কোনটা অংক গৰম কথা কৈছো ইমান গৰম পৰিছে মাই ডগছ এই গৰমে গৰমে মোৰ উত্তৰ এটা দেখিছো কি উত্তৰ এই দিন দয়া উপায় নাই কোন আছে কিটা দিন নয়া উপায় নাই এই যে মানুহ যে এই যে টিভিত যে দিছে স্কুল স্কুলত যে দিছে মানুহটো উপায় নাই উপায় নাই নহয় উপায় ঠাই অ দিন দয়াল উপাধ্যায় কথা কৈছে অ আপোনালোকে চিনি পাইছে অ পাওঁ আমিও চিনি পাই মাই ডগ দুইজনে চিনি পাইছে অ এটা কাম কৰকচোন মই একে এলাই পেলাই দুইজনে বুজাকচো উপায় নাই কোন আছে এ দিন দয়াল উপাধ্যায় মানে হেৰি আকৌ উখ নহয় চাপ নহয় অ আজো শুনা তুমি কৈ দিয়াচোন মই কামটো শেষ কৰি লওঁ অ দিন দয়াল উপাধ্যায় এজন মানুহ আছিল সেইজন এজন মানুহ আছিল আও মানুষ তা কোনটা আছে এ মানুহ হ আমার নিচিনা মানুহ ও মাই ডগ সামা দিছিল অ এ বহুত ডাঙৰ মানুহ আছিল মানুহ আছে অ কিন্তু মানুহটো কোন আছে ঐ হন লুটুখন আছে তুই তারে জিগার খৰগিছা তুমি ইনো লিক কিতা আছে কিতা নাই আপোনালোকে কওক হন গিয়া জিগার খৰগি লুটুখন রে প্লিজ যা ও তোরা দিদি এই দিন দয়াল উপাধ্যায় আসলে আছিল হে এ বাদ দিয়া কামত লাগা হে চা পপু কৈছা পপু কণ নহয় লুটু কণ কণটো থাকিলে হৈছে না কি হল কোৱা কিতাপ পঢ়ি আছে অ দেখা নাই জানো বা আপোনাৰ মানে বহুত জ্ঞান আছে আছে আৰু দিয়া আপুনি মানে বহুত মানুহ চিনি পাইছে তেনেকুৱাই ধৰা এই তোমাৰ কাৰ্ল মাৰ্কছ এৰিষ্টটল পাইথাগোৰাছ এই গেলিলিও এইবিলাক ধৰা সব গেলি গৈছে আরে গেলিলো মানুহৰ নাম ও আচ্ছা আৰু অনেক ধৰা ভবেন্দ্ৰনাথ শইকীয়াই হওক শংকৰদেৱেই হওক এই সকলোৰে কথা আৰু সবকে জানিছে জানো জানো আৰু যে মানুহৰ নাম কওকচোন এ দিন দয়াল উপায় নাই বিচাৰি দিয়ক কি দিন দয়াল উপায় নাই মানুহটো যে টিভি যে পোৱা দেখুৱাই আছে দিন দয়াল উপায় নাই ও দিন দয়াল উপাধ্যায় ভাল কথা এটা মনত পাই দিছা তুমি ঐ ৰবাচোন মই এই মানুহজনৰ বিষয়ে পোৱা নাই দেই অ তৰা দিদি ও মানুষজন একচুয়ালি শুন কোন মানুহ এই মৌন যে কৈছে দিন দয়াল উপাধ্যায় সেই মানুহজন একচুৱেলি শুন নাজানো হয় আৰু কোনোবা মানুহজন নিশ্চয় কোনো বালা মনুষ্য লাগব নাইলে তাৰ নামে 22খন কলেজ কিতা লাগি খুলবা কৌ চাই
তেও কিবা ভাল কাম কৰিছিল সাকে হে কাৰণে দিছে আরে হিকটাও তো জিগার খৰছি কি বালো খাম খৰছে এ কিতাপে সেটাবে নাছেও কবা সুকে টকে থাকছুন এ কিছমান অলৌকিক কথা কোনে থাকিব তুমি ইয়াতে বিচাই পাম ৰবা কিতা পাম কক আরে বিচাই হে আছো ধৈৰ্য ধৰে নালো মই তো কক এ বৰ অখান্তি কৈ থাকা তুমি বিলাক তোমাক বিচাই দিলে হলে নাই ফটোৱা সবে সব হাঁট আই নিজে কৈছে না নিজে পুছিছে না দিন দৈ সিন পাইছে উফ কি গরম মারিছো গা পুড়ি গছে ভাগ লাগিছে সা গরম দালু লাগিছে দুইটা লাগিছে একেটা গাতে সাসুন হ্যাঁ হ্যাঁ এখন কোন বিছি দেছুন এই কথাটা খুদি মলি অবিছো এটা খুদু জানো সা খুর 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 আপনি তো গালি পাইছে কোনবা দিনা গালি পাড়িছো জানো এ দিন দ আপায় নাই কোন আছে উপায় নাই নহয় উপায় আপনি চিনি পাইছে কিয় না পাও মানটো কথা আপনি জানিছে কিয় না জানিছো এই যে মানটো নাম হই স্কুল সিসুল খুলিছে সেটো কথা আপনি শুনিছে কান গেলাই দিছে ও মানে তো কোন আছে ও সা মানটো নাম হতে স্কুল সিসুল খুলিছে মানটো কি কি ডাঙৰ কাম কৰিছে ও সা মানটো কক এ গৰমটো চাই প্ৰশ্নটো বেছি টান হৈছে ও আপনি মানে নাজানিছে সা পৃথিবীত কোনটো কথা নাজানে তোৰ কে কে সাৰে উপায় নাই কথাই নাজানিছে নকওঁ কক জানো নকওঁ কক দৰম কওকচোন মই নকওঁ ওচা যা নাই লুটুকন্দাৰ ওচৰলৈ যাচোন যা এবাৰ যাম চা বাকী কোৱা হুইজ ইয়াৰ হেল্থ স্বাস্থ্য কেমন আমিও কে সমাইকে মানু আমাৰ খবৰটা ললে ভাল লাগে তহতৰ যে জলন পূৰণ দিলে কেতিয়া সেই হ'ব নহয় এই সুজ আইন অলপ বাৰ্তালাপ কৰেন এ যাইন যাইন বাৰ্তালাপ কৰেন টাইম লাগে না কিছুমান বস্তু তো কৰিছো নেজানে তাৰমানে কিয় নেজানি আরে বাবা লুটুখনে কিতাব তো তুকার তো হে হইয়া দিব যা বিত্রে যা লুটুখনে কিতাব বিচারাত লাগি গ এক ঘন্টা দৰিয়া হে কিতাব বিচারের যা নাই লুটুকন্দার ওসলে যাসন যা এই এবা যাম সা বাকি কোয়া হুইজ ইয়ার হেলথ স্বাস্থ্য কেমন আমিও কে সমাইকে মানু আমাৰ খবৰটা ললে ভাল লাগে তহতৰ যে জলন পূৰণ দিলে কেতিয়া সেই হ'ব নহয় এই সুজ আইন অলপ বাৰ্তালাপ কৰেন এ যাইন যাইন বাৰ্তালাপ কৰেন কি কৈ থাকা তুমি আপোনাক মাতিছো পাইছে এ বিচাৰি আছো পাই এজন ইমান কিতাপৰ মাজত লুকাই আছে আপুনি ইমান বিচাৰি আছে এনেকৈ পাত পাতকৈ বিচাৰিলেহে পাবা তুমি আপুনি বিচাৰালে যে মই স্কুলৰ তলাই লাগি গৈছে তুমি এবাৰ যোৱাচোন যোৱা মানুহখিনি ডিষ্টাৰ্ব কৰি থাকিবা যোৱা আপুনি যদি বিচাৰি পাইছে কাৰোবাৰ তাক লগাই মোক খবৰ দি দিবচোন মই নিজে আহি গৈছে অঁ তুমি যোৱাচোন যোৱা তুমি যোৱা যোৱা এই মানে পাম কৰি এইবিলাক বিচাৰি আচ্ছা সুজ তোমাকে থোৰা ক্ষীণাই দেখোছ তোমাৰ বেমাৰ আজাৰা কিবা না না আমি ডাইটিং আছি খারাপ লাগেনি না বাল্য ওসা পপ কোন সাই বিছাই আছে কিন্তু বিছাই পালে আপনি কইছে উপায় না সা কোন আছে হই দেউ সাইন তারে কই কি লাভ আছে সুস তে আমারে খো খেস লো ভগবান শ্রী কৃষ্ণ হয় দিন দয়াল উপাধ্যায় কৃষ্ণ আমা কৃষ্ণ হাই কি কথা কয় কে কেডা দিন দয়াল উপাধ্যায় আকো কেনে কে শ্রী কৃষ্ণ হবো সেইকাৰণেও মই কিছুমান কথা নকওঁ মই বিতৰ্কত আহিব নিবিচাৰোঁ আৰে দিন মানে কি দুখীয়া ন দয়াল মানে কি মৰমীয়াল দুখীয়াক যি মৰম কৰে দিন দয়াল
আৰু শ্ৰীকৃষ্ণৰ বাহিৰে কোন হ'ব পাৰে সুস তুমি কোৱা দীনদয়ালটো বৰ বানি ললো কিন্তু উপাধ্যায়টো ক'ত পিকনিক খাবলৈ গ'ল শ্ৰীকৃষ্ণৰ উপাধি উপাধ্যায় হ' ভগৱানৰতো উপাধি থাকে না উপাধ্যায় উপাধিটো নেপালী মানুহৰ থাকে কেকেদা আপোনাৰ মনত হয় কনচেপ্টটো কিছু ৰং আছে ৰং বুলি একো নাই সুস একচুৱেলি কথাটো এনেকুৱা এজন ভগৱান নেপালী সম্প্ৰদায়ৰ আৰু নেপালীসকলে শ্ৰীকৃষ্ণক দীনদয়াল উপাধ্যায় বুলি কয় এ কি কথা কয় কেকেদা ভগৱান আকৌ বেলেগ বেলেগ সম্প্ৰদায় হ'ব পাৰে নেকি নেপালী বুৰঞ্জী পঢ়িছ কেতিয়াবা নেপালী বুৰঞ্জী থাকে নেকি অসম বুৰঞ্জী থাকিব পাৰিলে নেপালী বুৰঞ্জী কিয় নাথাকিব নেপালী বুৰঞ্জী নাই ক্লাছ এইটৰ পৰা মই নেপালী বুৰঞ্জী ষ্টাডি কৰোঁ হয় নেকি বাৰু এতিয়া প্ৰমাণ পাম মোৰ মামা এজন আকৌ হিষ্ট্ৰীৰ প্ৰফেচাৰ সুধি আছো নেপালী বুৰঞ্জী কথা কৈছিলো কি কৰি আছা স্যার ইম্পর্টেন্ট ফোন এটা করে আছিল নেটওয়ার্ক দাল পোয়া নাই কি হর ইম্পর্টেন্ট ফোন নেপালী বুরঞ্জী কিতাব এখন লাগে নেপালী বুরঞ্জী ও এ দীনদয়াল উপাধ্যায় বিষয়ে জানিবলে লাগে কেকেদা কইছে নেপালী সমাজত বলে ভগবান শ্রীকৃষ্ণক দীনদয়াল উপাধ্যায় বলি কয় পাগল সব এসব জ জ থার নমুনা শুনাছুন দীনদয়াল উপাধ্যায় পাৱাৰ্ড বাই অনমোল মেৰি প্লাছ বদলো জীৱন কা স্বাদ সহযোগ কৰিছে পেট সাফা আয়ুৰ্বেদিক চূৰ্ণ পেট সাফা হৰ ৰোগ দফা ইয়ে য়েলো ডায়মণ্ড ৰিংস কে সাথ চিপকো টয়েস ফ্ৰী টেষ্ট ভি বঢ়িয়া চিপকো টয়েস ভি ব্ল্যাক টাইগাৰ সিমেন্ট হেলানা পাওগে ইণ্ডিয়া হৈ পৰিল আইডিয়া ফৰ জিত হুক লুক লুক আইডিয়া ফৰ জি ইণ্ডিয়াৰ সমান বৃহৎ নেটৱৰ্ক আমুল দ্য টেষ্ট অফ ইণ্ডিয়া এটা কুকু দুটা বান্দ কৈছে এটা কাউৰী দুটা কুলি কৈছে এটা মাছ দুটা চাপ্ত পঢ়াইছে ডাল বোলে বোলে স জন্তল বোলে বোলে স মধুমণিয়াত ছাৰ পঢ়ি আছে বহু কষ্ট হৈছে কমল ছাৰ আপোনাক দেখি মোৰ বেয়াও লাগিছে ল'ৰা ছোৱালী নাই আপুনি নিজে মাষ্টৰে পঢ়ি আছে হেই মই বোলে ল'ৰা ছোৱালীৰ কাৰণে পঢ়িছো মই নিজৰ কাৰণেহে পঢ়িছো আপুনি কিহৰ কাৰণে পঢ়ি আছে ছাৰ মোৰ যে পৰীক্ষা আহি আছে ছাৰ আপোনাৰ স্কুললৈ সোমাই আহোঁতে মোক কথা এটা মন কৰিলোঁ কি কৈছো আপোনাৰ স্কুলৰ কিন্তু নাম নাই আছে কি অন্ধকাৰবাদী মজলীয়া চাহপানী বিদ্যালালা এইটো নামটো দি ক'ত চৰকাৰী হ'ব হেই এইটো উপ চৰকাৰ পৰাই আহিছে চাউল ইণ্ডিয়া চাহ যে আহিছে চাউল ইণ্ডিয়া চাহে নামটো দি কৈছে এইবিলাক নাম দিলে নহ'ব নহয় আপুনি ডাঙৰ মানুহ এটা নাম দিব লাগিব কাৰ নামত কৈছো কিবা এটা দিব লাগিব ছাৰ পাই গৈছো কি কেকেচা মজলীয়া বিদ্যালালা হেই কেকেচাৰৰ নামত দিলে নহ'ব নহয় তাতকৈ মহান ব্যক্তি এজনৰ নামত দিব লাগিব তাতকে পাই গৈছো কোন এচাই চাহ অন্ধকাৰবাদী মজলীয়া বিদ্যালালা হেই এইবিলাক নামত দিলে ক'ত চৰকাৰী হ'ব ডাঙৰ মানুহৰ নামত দিব লাগিব তই ক আচ্ছা এই যে একেটা দিন যে টিভিত বাজি আছে নাম এটা শুনিছে নে নাই তেওঁৰ নামত দিলে যে আপুনি পইচাও পাব আৰু স্কুলখন চৰকাৰী হৈ যাব পইচা পাইছো পইচাটো পালেই হৈছে ল'ৰা ছোৱালী কেলে লৈছে অঁ নামটো ক নামটো দীনদয়াল উপাধ্যায় দীনদয়াল উপায় নাই এইডাল কি নাম আছে যোৱা তিতিলে যোৱা বেলেগ ডাইলগ আৰু নাই সদায় মই বাইকখন উলিয়াম আপুনি যে আহি সুধে আহি ডিউটিলৈ যোৱা ডিউটিলৈ নগৈ মই ক'লৈ যাম মূল কথাটো কওক হেৰি মানে সুস্মিৰ কথা হেৰি লগ তামোল দিয়ক কওক ৰৈ গ'ল কিয় নহয় দে অকণমান পিছত ক'ম কওক কওক মোৰ টাইম নাই মই যাওঁৱে হেৰি তই অকণমান ভিতৰত যাচোন কিয় বা এই যোৱাৰ লগত এটা প্ৰাইভেট কথা আছে একো নহয় পাত দে মই থাকোঁতে এই যাচোন তই মোৰ আগত পাতিলেনো কি ক্ষতি তোমাৰ তেতিয়া নোৱাৰো পাতিব
ইয়াতো যাচোন ভিতৰলৈ। হে পেৰি, মোৰ আগতে কচোন কি কথা আছে। আমাৰ মতা মানুহৰ ভিতৰুৱা কথা। এনে একে মতা মানুহৰ ভিতৰুৱা কথা দেখা নাই। এই চা মই লিখি দিছো, দীন দয়াল উপাধ্যায়। চাওক মই বানানটো চেভ কৰি দিওঁ। চেক কৰে দীন দয়া উপায় নাই। বা ধুনীয়া লিখিছ। আচ্ছা দীন দয়া উপায় নাইটো কোন আছে? উপায় নাই নহয় অ' উপাধ্যায়। তই বানান লাগি থাকি পিছো, মানুহটো কোন আছে সেইটো ক। ডাঙৰ মানুহ আৰু। ডাঙৰ মানুহ আছে? ডাঙৰ মানুহটো কোন আছে? তেতিকা দীন দয়াল উপাধ্যায় এইটো ডাঙৰ মানুহ। আচ্ছা এইজন ডাঙৰ মানুহ হৈছে। ডাঙৰ মানুহটো কেনেকৈ হৈছে, কিয় হৈছে সেইটো মই নাজানো বাৰু। নাজানিছ? ক'ৰবাত গৈ মৰি যা কোমল। কিয় মৰিব লাগিব? এই মানুহজন চিনি পাইছ? মানুহজনে কি কৈছে সেইটো নাজানিছ? তই জীয়াই থাকি কি লাভ আছে কোমল? তই পণ্ডিত তাৰ মানে? তোতকে অকণ আছে যেনে পাইছে। মই ইয়াৰ পৰা যাওঁ কোমল। হ'ব দিয়ক এৰি যে। ক'ৰবাত আন্ধাই মুধাই পালে মই মাৰি পেলাম কোমল। মাৰি পেলাহি মোক। যা যা ইমান ডাঙৰ মানুহ তই।